নমস্কার আপোনাকে সাবলৈ আৰম্ভ কৰিছে টিএনএল নিউজ আৰু এইখিনি মুহূৰ্তত আপোনালোকৰ বাবে লৈ আহিছো এটি বিগ ব্ৰেকিং নিউজ কিয়নো যিগৰাকী অংকুমণি কলিতাক কিছুদিন পূৰ্বে আচলতে হত্যা কৰি পেলাই দিয়াৰ আচলতে খবৰ পোৱা গৈছিল আৰু সেই নিউজ সেই বাতৰি আপোনালোকক আমি দেখুৱাইছিলোঁ ইয়াৰ পূৰ্বৰ প্ৰতিবেদনত বা পূৰ্বৰ খবৰত কিন্তু আজি আমি লৈ আহিছোঁ অন্য এটি খবৰ এই ঘটনাই লৈছে নতুন মোৰ অংকুমণি হত্যাৰ নতুন মোৰ আৰু এইখিনি মুহূৰ্তত আমাৰ যি খবৰ আহি গৈছে সেই খবৰ অনুসৰি অংকুমণি হত্যাৰ গোচৰত আৰু এজন ব্যক্তিক আচলতে আটক কৰা হৈছে এই আটককালীন ব্যক্তিজনৰ নাম মণ্টু বৰ্মন বুলি জানিব পৰা গৈছে মণ্টু বৰ্মনৰ বয়স 32 বছৰ আৰু তেখেতৰ ঘৰ খগ্ৰাপাৰ কয়াকুচিত কুহাৰতলাত বুলি আমি জানিব পাৰিছোঁ মণ্টু বৰ্মনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু ৰঙিয়াত যি ৰঙিয়া চাৰিআলি আছে ৰঙিয়া চাৰিআলিৰ পৰা ক্ষমা কৰিব তিনিআলিৰ পৰা আচলতে গ্ৰেপ্তাৰ কৰা হৈছে এইগৰাকী মণ্টু বৰ্মনক গ্ৰেপ্তাৰ কৰিছে গোপন তথ্যৰ ভিত্তিত খগ্ৰাপাৰ যি আৰক্ষীৰ ভাৰপ্ৰাপ্ত বিষয়া আছে ভাস্কৰ মল্ল পাটোৱাৰীৰ নেতৃত্বত এটা দল গৈছিল আৰু ভাস্কৰ মল্ল পাটোৱাৰীৰ আচলতে কৌশল মতে তেখেতক গ্ৰেপ্তাৰ কৰা হ'ল অৱশেষত গ্ৰেপ্তাৰ হ'ল এইগৰাকী অংকুমণি হত্যাৰ মূল ব্যক্তি মাষ্টাৰ মাইণ্ড বুলি ক'ব লাগিব এইখিনি মন্দিৰ এইখিনি মুহূৰ্তত আৰু যিগৰাকী ব্যক্তিয়ে ব্লু প্ৰিণ্ট ৰচিছিল বুলি ক'ব লাগিব অংকুমণি হত্যাৰ যিগৰাকী অংকুমণি আচলতে স্বামী এগৰাকী বাদ্যযন্ত্ৰী শিল্পী আৰু অংকুমণি আচলতে কিছুদিন পূৰ্বে যিগৰাকী মাতৃৰ ঘৰৰ পৰা উভতি আহি থকা অৱস্থাতে তেখেত নিৰুদ্দেশ হৈছিল আৰু নিৰুদ্দেশৰ পিছতে পৰিয়ালৰ লোকে গোচৰ তৰিছিল আৰু গোচৰৰ ভিত্তিৰে অনুসন্ধান আৰম্ভ কৰিছিল আৰক্ষীয়ে আৰু আৰক্ষীৰ এক বৃহৎ সফলতা বুলি ক'ব লাগিব এইখিনি মুহূৰ্তত পুনৰ চলাইছোঁ সেই ডাঙৰ খবৰটো আপোনালোকক টিএনএল নিউজৰ দৰ্শকক অংকুমণি হত্যাৰ ব্লু প্ৰিণ্ট ৰচয়িতা মূল মাষ্টাৰ মাইণ্ড মণ্টু বৰ্মন অৱশেষত আৰক্ষীৰ জালত পৰিছে হয় এই ডাঙৰ খবৰটো আপোনালোকক পুনৰবাৰ জনাইছোঁ মণ্টু বৰ্মন নামৰ এগৰাকী ব্যক্তি 32 বছৰীয়া ব্যক্তি তেখেতৰ মণ্টু বৰ্মনৰ ঘৰ হৈছে খগ্ৰাপাৰাত কয়াকুচিৰ কুহাৰতলাত বুলি আমি জানিব পাৰিছোঁ এইগৰাকী ব্যক্তিয়ে অতি নিঃসংসভাৱে তেখেতসকলৰ ইয়াৰ পূৰ্বে আছে তিনিগৰাকী অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছিল আৰু চতুৰ্থগৰাকী মূল মাষ্টাৰ মাইণ্ড বুলি ক'ব লাগিব এইখিনি মুহূৰ্তত মণ্টু বৰ্মন 32 বছৰীয়া মণ্টু বৰ্মন নামৰ যুৱকজনক গ্ৰেপ্তাৰ কৰিছে ভাস্কৰ মল্ল পাটোৱাৰী নেতৃত্বাধীন এটা দলে আৰক্ষীৰ দলে গোপন খবৰৰ ভিত্তিত গোপন তথ্যৰ ভিত্তিত বহুদিন আচলতে আৰক্ষীৰ চকুত ধূলি দি আছিল এইগৰাকী মণ্টু বৰ্মন আৰু বহুখিনি আচলতে বিচাৰ কৰাৰ পিছত বহুখিনি তথ্যৰ ভিত্তিত তেখেতক আচলতে গ্ৰেপ্তাৰ কৰা হৈছে আৰু বৰ্তমান মুহূৰ্তত আমাৰ হাতত যি খবৰ আহিছে এই খবৰ অনুসৰি নলবাৰী থানাত তেখেতৰ ওপৰত জেৰা চলোৱা হৈছে মাৰাথান জেৰা চলোৱা হৈছে আৰু ন ন তথ্য এই হত্যাকাণ্ডৰ জড়িত ন ন তথ্য পোহৰলৈ অহাৰ মূল আচলতে এইগৰাকী ব্যক্তি মূল ব্যক্তি মণ্টু বৰ্মনৰ পৰা আৰু ন ন তথ্য উদঘাটন হোৱাৰ বা পোহৰলৈ অহাৰ পূৰ্ণ সম্ভাৱনা আছে এইখিনি মুহূৰ্তত